শেহতীয়াভাৱে ৰাজ্যখনৰ শাক পাচলিৰ দাম, শাক পাচলিৰ ঊৰ্ধমুখী দামে সাধাৰণ মানুহক জুৰুলা কৰি পেলাইছে, জুই চাই দাম বজাৰত। আপুনি এতিয়া বজাৰত বস্তু আমি কিনিব নোৱাৰা হৈছোঁ। এই চৰকাৰখনৰ কোনো সামগ্ৰীৰ দাম নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কোনো পদক্ষেপ নাই। বা আচৰিত কথা, য'ত মানে আজি বিলাহীৰ দাম 140 টকা কেজি, জিকাৰ দাম 100 টকা, মানে 100 টকাৰ তলত কোনো ধৰণৰ শাক পাচলিৰ দাম এতিয়া নাই, সকলো 100 টকাৰ ওপৰত বা 100 টকাৰ সমান পৰ্যায়ত দাম চলি আছে। শাক পাচলিৰ এই ঊৰ্ধমুখী দামে সাধাৰণ মানুহক যথেষ্ট জুৰুলা উপভোগ কৰিবলগীয়া আছে সাধাৰণ মানুহে। আমি তৃণমূল কংগ্ৰেছে অসম চৰকাৰক আমি দাবী জনাইছোঁ, প্ৰথমতে আমি দাবী জনাইছোঁ যে শাক পাচলিৰ দাম তেওঁলোকে নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা কৰক। তেওঁলোকে কিছুমান অপ্ৰয়োজনীয় কথা কৈ, বিতৰ্কিত কথা কৈ তেওঁলোকে নিজক জাহিৰ কৰাত বাৰে এই চৰকাৰখনে একো কৰিব পৰা নাই। আচৰিত কথা যে বোধহয় স্বাধীনোত্তৰ অসমত এইখন চৰকাৰৰ দিনতে সৰ্বাধিক মূল্যবৃদ্ধি হৈছে, আৰু মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চৰকাৰখনৰ হাতত কোনো পদক্ষেপ আমি নেদেখিলোঁ। আগৰ চৰকাৰবোৰতো দিনতে মূল্যবৃদ্ধি হৈছে, পূৰ্বৰ চৰকাৰবোৰৰ দিনতে মূল্যবৃদ্ধি হয়, কিন্তু আগৰ মুখ্যমন্ত্ৰীসকলে বা আগৰ যোগান বিভাগ, আগৰ যোগান বিভাগৰ দায়িত্ব থকা মন্ত্ৰীসকলে এটা পদক্ষেপ গ্ৰহণ কৰা আমি দেখা পাওঁ। ক'ৰবাত বজাৰলৈকে যে গৈছে, ক'ৰবাত শাক পাচলি বজাৰত সোমাইছে, বা ক'ৰবাত কিবা এটা তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে, অন্তত ৰাইজৰ তেওঁলোকে দাবীৰ প্ৰতি সন্মান জনায়। কিন্তু এইখন আমি নিৰ্বিকাৰ চৰকাৰ দেখিছোঁ। যোগান বিভাগটো এটা অকৰ্মণ্য অপদাৰ্থ বিভাগ, অসম চৰকাৰৰ যোগান বিভাগটো হৈছে এটা অকৰ্মণ্য আৰু অপদাৰ্থ বিভাগ, এটা বগা হাতী। আৰু বিভাগীয় মন্ত্ৰীজন এনেকুৱা এজন বিভাগীয় মন্ত্ৰী আছে যিজন মন্ত্ৰীৰ মানুহে চিনিয়ে নাপায় বুলি ক'ব পাৰিছে। তেওঁক বিজেপিৰ সভাপতি হৈ থাকোঁতেই মানুহে চিনি পাইছিল, মন্ত্ৰী হিচাপে তেওঁক কোনো নাজানে, কাৰণ তেওঁৰ কোনো কাম কাজে নাই। যোগান বিভাগৰ মন্ত্ৰীজনে আচলতে নৈতিকতাৰ খাতিৰত তেওঁ এজন আটাইতকৈ অদক্ষ মন্ত্ৰী বুলি, যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই আটাইতকৈ অদক্ষ মন্ত্ৰী, কাম কৰিব নোৱাৰা মন্ত্ৰী, অকামিলা মন্ত্ৰী বুলি তেওঁ নৈতিক দায়িত্ব গ্ৰহণ কৰি তেওঁ পদত্যাগ কৰা উচিত। ৰাইজৰ স্বাৰ্থত ৰাইজ বাচিব, এইবোৰ মন্ত্ৰী যদি ৰিজাইন দিয়ে ৰাইজ বাচি যাব। এইকাৰণে বাচি দিব, মন্ত্ৰীজনো থাকে কামো কৰিব নোৱাৰে, অন্তত বিভাগটো খালী হৈ থাকক, মুখ্যমন্ত্ৰীয়ে যিহেতু নিয়ন্ত্ৰণ কৰা নাই, তেতিয়া মুখ্যমন্ত্ৰীয়ে যদি নিজে নিয়ন্ত্ৰণ কৰে বেলেগ কথা, কিন্তু এই মন্ত্ৰীজনক প্ৰথম আঁতৰাই দিয়ক। 1 নম্বৰ, মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ, আপুনি বিভিন্ন কথা কৈ মানুহক বিভ্ৰান্ত কৰি ৰাখে, আপোনাৰ সকলো কথাতে মানুহক বিভাজন কৰিব পৰা কথাবোৰ, এই যে সাধাৰণ মানুহখিনি যে চলিব পৰা নাই, বস্তু বজাৰত কিনিব নোৱাৰে, শাক পাচলিৰ পৰা প্ৰত্যেকবিধ বস্তুৰ সামগ্ৰী যে এতিয়া ঊৰ্ধমুখী দাম, এই নিয়ন্ত্ৰণ কৰা আপুনি অলপ ব্যৱস্থা নকৰি কিয়, নে মাত্ৰ আপুনি 1400 টকা নে 1200 টকা যে আপুনি অৰুণোদয়ৰ জৰিয়তে দিয়ে, ভাবিছে যে এইটোৰে গোটেই ঘৰ সংসাৰ চবৰে চলি যাব মাহটো, আপুনি তেনেকৈ ভাবিছে নেকি? যে আপোনাৰ 1400 টকাৰে ক'ব গ'লে আপোনাৰ 1400 টকা এদিন বজাৰ কৰিব গ'লে শেষ হৈ যাব, এদিন বজাৰ আপোনাৰ 1400 টকাৰে কৰিব নোৱাৰে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, মানুহক বিভ্ৰান্ত কৰিব পৰা কথাবোৰ আপুনি কৈ থকাতকৈ আপুনি নিজৰ দক্ষতা প্ৰমাণ কৰক, যে অন্তত বস্তুৰ ঊৰ্ধমুখী মূল্য আপুনি নিয়ন্ত্ৰণ কৰাৰ কাৰণে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক। কাৰণ 140 টকা আজি বিলাহীৰ দাম, আজি জলকীয়াৰ দাম আজি 200 টকাতকৈ ওপৰত, স্কোৱাছৰ দাম 100 টকাৰ ওপৰত, আজি আপোনাৰ জিকাৰ দাম 100 টকাৰ ওপৰত, আজি তেনেকৈ আপোনাৰ পটল ভেন্দিৰ দাম আজি 70 টকা, 80 টকা, 90 টকা। এই দামবিলাক যদি নিয়ন্ত্ৰণ আপুনি কৰিব নোৱাৰে, আপুনি ইয়াত একো সুশাসন চলোৱা নাই। আপোনাৰ সুশাসন আমি সেইদিনা কওঁ যিদিনা আপুনি দাম নিয়ন্ত্ৰণ কৰিব পাৰিছে কঠোৰভাৱে। আপোনাৰ বিষয়াসকলক কওক, আপোনাৰ বিভাগীয় মন্ত্ৰীজনক কওক, আপোনাৰ তো বিৰাট পুলিচ বাহিনী আছে, আপুনি কৈছিলে আৰক্ষী আপোনাৰ বুলি, এই পুলিচ বাহিনীক আপুনি ব্যৱহাৰ কৰক। যদি ক'ৰবাত চিণ্ডিকেট চলি আছে, যদি ক'ৰবাত অসাধু ব্যৱসায়ী গোষ্ঠীবিলাক সোমাই গৈছে, তেওঁলোকক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আপুনি আৰক্ষী বিভাগক আপুনি নিয়োগ কৰক। কাৰণ মানুহক সকাহ দিবৰ কাৰণে আপোনাৰ চৰকাৰ, কল্যাণকামী ৰাষ্ট্ৰ, গণতান্ত্ৰিক ব্যৱস্থাৰ জৰিয়তে আপুনি নিৰ্বাচিত হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া। যে আপুনি মানুহে ইমান দুৰ্ভোগ ভুগি থকাটো আপুনি বিচাৰিছে নেকি? যে আপোনাক আমি তৃণমূল কংগ্ৰেছে দাবী জনাইছোঁ, আপুনি অনুৰোধো কৰিছোঁ, আপুনি শীঘ্ৰে অন্য কিছুমান কথাত লাগি থকাতকৈ অন্তত বস্তুৰ মূল্য নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আপুনি উঠিব লাগক, নহ'লে মানুহ কিন্তু চলিব পৰা নাই। আপোনাৰ ৰাজ্যত এতিয়া আপোনাৰ শাসনত মানুহ কিন্তু যথেষ্ট অসুখী, মানুহ হতাশাত ভুগিছে আপোনাৰ শাসনৰ সময়ত। এই মানুহৰ হতাশা, মানুহে যিটো অসুখী এটা মানসিকতা, এইটো আপুনি সুখলৈকে কনভাৰ্ট কৰক। মানুহ যদি সুখত থাকিব পাৰে, শান্তিত থাকিব পাৰে, পৰিয়ালবোৰ চলিব পাৰে, অন্তত পৰিয়ালবোৰ যদি মুৰব্বীজনে পোহপাল দিবলৈ পাৰে, তাৰ ব্যৱস্থা আপুনি কৰক। এইকাৰণে যে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ কাৰণে আপুনি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা অসমৰ মানুহে আপোনাক দক্ষ মুখ্যমন্ত্ৰী বুলি নহয়।